এতিয়া মই উপেন্দ্ৰ চফ অফ কোৱালিটি সৰুৰে পৰা পোৱা আৰু উপেন্দ্ৰ গান্তা বিচাৰি ভাল পাওঁ উপেন্দ্ৰ চিত্ৰাল অধ্যয়ন কৰি তেতিয়া ফটো স্নান কৰিছিল সেইকাৰণে আমি তেখেতকে বাংলাদেশী গতিকে মোট ফলৰ পৰা যিমানখিনি পাওঁ ভিডিঅ' বনাই নেকি হয় আৰু ভিডিঅ' কৰে ভিডিঅ'টো মানে চেনেলটোৰ নাম কি আছিল আমি এতিয়া যাই আছো আস্থা বাৰ্গৰ ভিতৰত আমি এতিয়া টিকেট কাটিম টিকেটটা লৈ লওঁ টিকেট দিয়ে আমি এতিয়া টিকেট কাউণ্টাৰৰ ওচৰত যাই আছো তাৰপিছত টিকেট কাটি কিনে আপোনালোকক আমি দেখাই আছো চাইনবোৰ্ডটো দেখাই আছো ইয়াতে আহিব এনেকে টিকেট কাটিব ইয়াতে টিকেট দিয়ে অলৰেডি মোৰ লগত দাদা আহিছে দাদা টিকেটটো কাটিছে আমি এতিয়া যাম ভিতৰত আহক দেখাই আছো ভিতৰত এয়া হ'ল আস্থা পাৰ্কৰ ভিতৰত দৃশ্য আমি দেখাই আছো আপোনালোকক ইয়াতে এনেকৈ আহিব ইয়াতে আছে হেড অফিচ মানে আস্থাৰ হেড অফিচৰ সেইটো আমি ইয়াৰ ভিতৰত নেদেখাওঁ ভিতৰত পাৰ্মিশ্যন আছে নে নাই ভিতৰত থাকে সোমাব নাযাব আমি ইয়াত দেখাই আছো ইয়াতে আপোনালোকে ইয়াতে এই পুখুৰীৰ ওচৰত এনেকৈ আহি কিনে ইয়াতে বহি থাকিব পাৰে অলপ ৰেষ্ট ল'ব পাৰে একচুৱেলি গৰমৰ দিনত তেনেকুৱা ভাল ইয়াতে হয়তো আপোনালোকে এনেকৈ আহি কিনে ইয়াৰ পৰা আমি দেখাই আছোঁ আপোনালোকক কি মজাৰ এটা প্লেচ আপোনালোকে আহিব নিশ্চয়কৈ আৰু সঁচাকৈ ভাল লাগে ইয়াতে ডাঙৰ ডাঙৰ মাছবোৰ আছে ইয়াতে মাছ আছে আৰু এইখিনিত আমি সোমাই যাওঁ এইখিনিত কি আছে চাওঁ যাই কিনে এইখিনিত আমি দেখাম আৰু এটা কথা মোৰ মনত পৰি গ'ল যে বহুত বছৰ আগত এনেকুৱা সোণৰ ঘৰত আছিল আজিকালিতো এনেকুৱা সোণৰ ঘৰ নাইয়ে তে ইয়াতে যে সোণৰ ঘৰটো এনেকুৱা সজাই থৈ দিছে মানে যাৰ কাৰণে ভাল লাগিছে আৰু মানে এইবোৰ থাকিব লাগে অসমৰ এটা মানে কালচাৰ হয় আৰু ইয়াতে আমি দেখাই আছোঁ ইয়াতে কিবা ডিছৰ হেৰি কৰি আছে আৰু এইখিনিত কি আছে চাওঁ এইখিনিত বেছি একো নাই এইখিনি ইয়াৰে ষ্টাফৰ মানুহ হয় ছাৰ্ভিচ কৰা মানুহ ইয়াতে কি কৰে থাকে আৰু ইয়াতে বোৰ্ড চোট পৰি আছে বৰ্তমান বোৰ্ডবোৰ মানে বেয়া হৈ গৈছে যাৰ কাৰণে বোৰ্ড চোট ইয়াতে থৈ দিছে ইয়াতে নৌকাও আছে আপোনালোকে চাই আছে নিশ্চয় আমি এইটো সেইটো ছাইডত যাম আমি এতিয়া যাম সেইটো ছাইডত যাম এইটো ছাইডত কি আছে আমি আপোনালোকক দেখাম ব্লক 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 ৱাও আস্থা পাৰ্কৰ মজাটো আৰু যোনটো ফিল আপোনালোকে হয়তোবা নিশ্চয় গমে পায় ইয়াতে আস্থা পাৰ্ক আছে অভয়পুৰী জেল জেলখানাৰ লগত একদম জেলখানাৰ ওচৰতে কাষতে থকা এইটো আস্থা পাৰ্ক হয় তে আপোনালোকে আহিব পাৰে নিশ্চয়কৈ আহিব আৰু ইয়াৰে এইবোৰ আৰু ৰাতি হৈছে সঁচাকৈ আজি ৰাতি হৈ গৈছে হাতে হাতে মোৰ দেৰি হৈ গৈছে যাৰ কাৰণে আপোনালোকক ফুটেজবোৰ অলপ আণ্ডাৰ দেখা যায় আছে তথাপিও আমি দেখাই আছোঁ আপোনালোকক ইয়াতে আছে বোৰ্ড আছে আমি বোৰ্ডত এতিয়া নুঠো কিন্তু আমি দেখাম আপোনালোকক এইটো ইয়াতে বোৰ্ড আছে আপোনালোকে চাব পাৰে ইয়াতে বোৰ্ড এইটো বোৰ্ড হয়তোবা আমি উঠিব পাৰিলোঁ হয় কিন্তু মানুহ নাই যি হওক আমি নেক্সট একদিন এখন আহি কিনে আপোনালোকক উঠাই কিনে দেখাম আৰু এই ভোটৰ ফিল্ডো ল'ম কেনেকুৱা ভোটত উঠি কিনে কেনে এনজয় লাগে কেনেকুৱা এনজয় লাগে বা ভাল লাগে আপোনালোকক দেখাম এৰে যাই আছোঁ আমি এতিয়া মানে ইয়াতে আমি এটা ৰেষ্টুৰেণ্ট দেখা পাই আছোঁ আমি সেইখিনিত যাওঁ চাওঁ সেইখিনিত কি আছে আজি আপোনালোকক বেছি একো দেখাব নাপাম কাৰণ ৰাতি হৈ গৈছে অলৰেডি যাৰ কাৰণে আমি অলপ দেখাম আৰু যিমানখিনি পাৰোঁ যিমান দূৰ সম্ভৱ হয় আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকক চাওক না ইয়াতে কি মজাৰ এটা ই হয় আৰু আপোনালোকে ইয়াতে আহিব পাৰে এনেকুৱা বহিব পাৰে বহাৰ জেগা আছে এইটো বহাৰ জেগা হয় ইয়াতে আপোনালোকে বহি কিনে ৰেষ্ট ল'ব পাৰে আৰু ইয়াতে কিবা কি বস্তু মানে ৰেষ্টুৰেণ্টৰ পৰা অৰ্ডাৰ দি কিনে আপোনালোকে খাব পাৰে আপোনালোকে ইয়াতে খাব না আচলতে আমি এইবোৰ দেখা পাওঁ বাহিৰত এইবোৰ ই হয় আজিকালি এইবোৰ চব জেগাতেই কৰে এনেকুৱা কৰি থৈ যায় ডাইনিং টেবুল হয় এইটো আপোনালোকে ই কৰিব আৰু ইয়াতে আছে এইটো ই হয় আমি তাতে যাম ফুড হাউচত যাম এতিয়া এইটো ৱাও কি মজা আপোনালোকে ইয়াতে আহিলে নিশ্চয়কৈ গম পাব আৰু ইয়াতে আহিলে মনটো ভৰি যায় সঁচাকৈ আমি এতিয়া ভিতৰত যাই আমি ভিতৰত দৃশ্য দেখাই আছোঁ ইয়াতে আস্থা পাৰ্কৰ ভিতৰত এনেকুৱা আপোনালোকে আহি কিনে খাব পাৰে ইয়াতে মানুহ খাই আছে আমিও হয়তোবা অকণমান পিছত আমিও খাম এতিয়া আমি নাখাওঁ বেছি একো নাখাওঁ আপোনালোকে চাব পাৰে আৰু সঁচাকৈ ভাল লাগে যেন আমি বাহিৰত আহিছোঁ আমাৰ এইটো অভয়পুৰী জেলখানাৰ লগত আছে আপোনালোকে আহিব নিশ্চয়কৈ আহিব আৰু সেইটো ছাইডত কি আছে আপুনি দেখাই আছোঁ বেছি ৰাতি হৈ গৈছে যাৰ কাৰণে আপোনালোকক ইমান এটা ভালকৈ দেখাব নাপাম তথাপিও যিমানখিনি পাৰোঁ আমি চেষ্টা কৰি আছোঁ দেখাবলৈ সেইটো ছাইডত আণ্ডাৰ হৈ গৈছে যি হওক তথাপিও উপায় নাই আণ্ডাৰ হ'লেও আমি আজি দেখামেই আপোনালোকক
ব্লক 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 এইটো সাইডত কি আছে আমি চাই আহো। এইটো সাইডত এটা ধৰক আন্ডাৰ হলেও এটা বস্তু ইয়াতে দেখা পাই আছো আমি আমি দেখা পাই আছো ইয়াতে শহাপহু আছে। এইটো এটা হয় মজা আৰু এইখিনি দুটা আছে আপোনালোকে নিশ্চয়কৈ চাই আছে। আমি অকণমান কথা পাতিবলৈ চেষ্টা কৰোঁ, কথা পাতি নেকি অ ভাই এই এই ভাই আৰু কথা নাপাতে আমাৰ লগত। এতিয়া টাটা বাই বাই থাকা আহি আছো নেক্সট দিয়ক। আমি ইয়াতে দেখা পাই আছো ঝোলা, ইয়াতে আপোনালোকে উঠি কিনে চলিব পাৰে আৰু এইখিনিত কি আছে চাওঁ। যি হওক আমি ইয়াতে দেখা পাই আছো ইয়াতে এটা ছাৰ আছে, আমি ছাৰৰ সৈতে অকণমান কথা পাতিম। ৰঘুনাথ গোস্বামী তেখেতৰ সৈতে অকণমান কথা পাতিম আৰু ইয়াতে ৰিহাৰ্চেল কৰে আৰু ষ্টেজ প্ৰগ্ৰাম কৰে আৰু ভাল এটা ছিংগাৰ হয়, তেখেতৰ সৈতে অকণমান কথা পাতিম। আমি ছাৰক অলৰেডি পাই গৈছোঁ, আমি এইটো আস্থা পাৰ্কৰ ভিতৰত আমি পাই গৈছোঁ, ইয়াতে ৰিহাৰ্চেল কৰি আছে। ছাৰৰ সৈতে অকণমান কথা পাতিম ছাৰে লগত আছে অনুষ্ঠানে ভূপেন্দ্রার উপর হব। মই ভূপেন্দ্রার সহপকোৱালি সৰুৰে পৰাই পোৱা আৰু ভূপেন্দ্ৰৰ গান গান ভাল পাওঁ, গীতালৈ অধ্যয়ন কৰি কিতাপ পত্ৰ অনুষ্ঠান কৰিছিলোঁ। সেইকাৰণে আমি তেখেতলৈ বাংলাদেশ গতিকে মোৰ ফালৰ পৰা যিমানখিনি পাওঁ যি হওক ছাৰে মানে ভূপেন্দ্রৰ গুণা আছে, তাৰ গানবোৰ ভাল পায় আৰু নিশ্চয়কৈ শুনিল, ইয়াতে ৰিহাৰ্চেল কৰি আছে। আমি বেছি নেদেখাওঁ আৰু ছাৰৰ মুখৰ পৰা আৰু এটা বস্তু আমি লক্ষ্য কৰিলোঁ যে ইয়াতে ফটো শ্বুট হৈ আছে, আপোনালোকে চাব পাৰে কেনেকৈ ফটো শ্বুট হয়। ইয়াতে দেখাই আছোঁ ইয়াতে থিয় হৈ আছে আৰু ইয়াৰ পৰা মানে ফটো শ্বুট হৈ আছে আৰু এইপিনৰ পৰা মানে ই কৰি আছে আৰু সেইটো হয় কেমেৰামেন কেমেৰা চলাই আছে তাৰ পৰা। আমি অকণমান কথা পাতিম ক'ৰ পৰা আহিছে আৰু কিবা মডেলিঙো কৰে নেকি আমি সুধিম, তেখেতৰ মুখৰ পৰাই শুনিম। যি হওক আপোনালোকক দেখাই আছোঁ মজা আস্থা পাৰ্কত এনেকুৱাও ই চলে। আমি সেইটো ছাইডৰ পৰা দেখাই আছোঁ কেনেকুৱা ই কৰে, ইয়াৰ পৰা মানে কেমেৰামেন হয়, এইটো আন্ধাৰত দেখা নাযায়, ইয়াৰ পৰা মানে কেমেৰা চলাই আছে, ইয়াৰ পৰা কেমেৰা চলাই আছে আৰু তাতে ফটো শ্বুট হৈ আছে। আমি দেখাবলৈ চেষ্টা কৰি আছোঁ, ঠিক হৈ আছে, ভাল লাগিছে, নাইচ ড্ৰেছ আৰু এইটোৰ পৰা লাইটটো পৰে, আপোনালোকে দেখাই পাই আছে। আমি আমি ইয়াতে দেখা পাইছোঁ ফটোগ্ৰাফ ফটোগ্ৰাফ এটা দাদা মানে ফটোগ্ৰাফ ফটো ই কৰি আছে হেৰি কৰি আছে, দাদাৰ সৈতে অকণমান কথা পাতিবলৈ চেষ্টা কৰিম। অঁ দাদা কি খবৰ? কিমান দিনৰ পৰা চলি আছে? ক'ৰ পৰা আহিছে? যি হওক বঙাইগাঁৱৰ পৰা আহিছে আৰু আপোনালোকৰ কিবা এইটো মানে কিবা ইও কৰে নেকি, ভিডিঅ' বনায় নেকি? অঁ আৰু ভিডিঅ' কৰে, ভিডিঅ'টো মানে চেনেলটোৰ নাম কি আছে? পাকিছা ইনষ্টাগ্ৰাম চলে নেকি? পাকিছা অফিচিয়েল ইনষ্টাগ্ৰামত চলাই আপোনালোকে ফলো কৰিব, তাৰ ফেচবুক পেজ আছে নেকি? হয় হয়, যি হওক আপোনালোকে ছাপোৰ্ট কৰিব আৰু চাব মানে।